What's up guys, welcome to another new vlog. So আজি ৰাতিপুৱা 8:45 মই লাখটকীয়া গুচি গ'লো। মই ভাবিলোঁ দোকানখন 9 বজাত খুলিব, বা দোকান খুলিছে 10 বজাত। তো 8:45 বা 10 বজালৈকে তাৰ দোকানখনৰ আগত স্কুটিখনৰ ওপৰতে বুন্দা পৰি মই বহি থাকিলোঁ। চ' মোৰ লগৰতে ফোন কৰিলে, মই এতিয়া এমিডিয়েট যাব লগা হৈছে, টাইম নাই, গৈ আছোঁ জলদি, আপুনি দেখি যাব ক'ত গৈছে। Hey bro, কি খবৰ? পেট্রোল ভৰোৱা হেক নেকি? নহুদিলে হৈছে, এই কি ৰেকৰ্ড কৰি আছে বুলি। সো বেসিক্যালি আমি এটা গৈ আছো কলিয়াবৰ মেনৰ। মোৰ যিটো লগৰক দেখিলে, হি হৈছে নিশান্ত বৰা, হি শিৱসাগৰৰ হয়। আমি সৰু কালৰ লগৰ, একেলগে পঢ়া নাই, বাট আমাৰ মিউচুৱেল ফ্ৰেণ্ড ছেম হয়। কলিয়াবৰ মেনত এটা আমাৰ ফ্ৰেণ্ডছৰ ৰিউনিয়ন আছে, গেট টুগেডাৰ এটা আছে। সো তাৰ কাৰণে আমি গৈ আছো। মষ্ট প্ৰবেবলি আফটাৰ 8 ইয়াৰ্ছ আমি এনেকে লগ পাইছো। লাষ্ট 2013 এটা ৰিউনিয়ন পাতিছিলোঁ শিৱসাগৰতে। চ' এতিয়া ফাইনেলি এটা ৰিউনিয়ন ছাকচেছফুল হৈছে। আজি যাম আৰু গধূলি ফুল পাৰ্টি। কাহিনী লিখিলি জীৱনত তই, প্ৰেমৰ সাগৰত পৰি হৈ আহিলি মোৰ কোনোবালি কোৱালি ভয়। সহজে হৰলে থকা লৰা, দৌৰি গছকি পথাৰ নৰা আছিলো মই। দাদা, এই নাৰিকল কেনেকে? দুপাত দিছে, এডাল দিব। থেংক ইউ দেই, চিয়াৰ্ছ। চ' আমি এতিয়া হাৱা চেক কৰাব ৰখিছোঁ গাড়ীখনৰ। নিশান্ত, আমিতো অলমষ্ট তোমাৰ জলদিয়ে আছোঁ ন, হয় নাই? আমিতো তাই সদায় সোনকালে পাওঁ, বাকীখিনিহে সদায় লেট কৰে, হয় নাই? তোৰ নামটো কি? মহম্মদ আজাদ। তই কোন ক্লাছত পঢ়া? কনচে ক্লাছ মে পঢ়তা? কলিয়াবৰ মেনৰ ৰুম বুক কৰা হৈছিল। থেংক ইউ, থেংক ইউ। অ'কে অ'কে, কটেজকেইটা সেইকেইটা। চ' নিশান্ত আৰু মই আহি এতিয়া কলিয়াবৰ মেনৰ পালোহি। ইয়াত আমি আপোনাৰ কটেজ দুটা লোৱা হৈছে আমাৰ ফ্ৰেণ্ডছখিনিৰ মাজত। ফাৰ্ষ্ট কটেজটোত নিশান্ত আৰু মই এতিয়া বৰ্তমান সোমাইছোঁ। দেন ফ্ৰেণ্ডছখিনি যেতিয়া আহিব তেতিয়া গোটেইখিনি শ্বিফ্ট কৰি ল'ম কোন ক'ত আজি থাকিব। চ' আপোনালোকক মই এতিয়া দেখাম আমাৰ ৰুমটো কেনেকুৱা। দাদা, আপোনাৰ নামটো? ৱাও, দিছ ইজ নাইচ। Just look at the room. Okay, so friends kini ahi ase etalage puahi nai rumot jeta homalu. I think ami eta fresh holam Nishant aru moi fresh apni friends kini khane wait koru jeta ahibo ahibo aru adi rati ba hunkale uthilu koisule lakh tokia koisilu bostu kinilu agor lagi ase. So I think eta ami olo rest loi nau. চ' এতিয়া 5:43 হৈছে, 4 ঘণ্টা পাছত আহি পিনি আমাৰ লগৰখিনি পাইছেহি। দিছ ইজ অৰুণৱ, স্বপ্নীল, এইফালে আমাৰ মিষ্টাৰ ভইচ। তোমাৰ ভাল নামটো কৈ দিয়া। প্ৰিয়াংশু সাগৰ দিহিঙীয়া। তুমি কেলৈ আহিছা কোৱা? তোমাক, তোমালোকক চাবলৈ আহিছো। আচ্ছা, আৰু তোমালোকৰ ফিউচাৰ, তুমি মানে তোমাক দেখিলে মোৰ ফিউচাৰ ফিউচাৰ যেন লাগে। কিয়া বোলা? নহ'লে ফিউচাৰটো কলা কলা লাগে, কলিয়া বৰত আহিছো কলিয়া কৰি। অ'কে, so this is the main guy, he is the chief guest aji reunion. No, I'm not the main guy. Okay, he basically Delhi thake, specially yale ahile hi aha kane eto ta bandor dekhisene ki kori ase. He Delhi thake to Delhi pe yar ahile 2 weeks kane aise. So yar kane aji reunion to possible hoise. No, khali ei mantu gulo oppo bahut important asle, to bhal lagise aji sao ki hoy. Okay guys, so this is Papuri. Hi boli koba kam mukheri. So this is Papuri. Hi. This is Kaku. Hi. And this is Ankita. Hi. মোৰ লগৰ সৰু কালৰ বন্ধু মাধুৰ্য, আৰু আমি ফুৰিবলৈ আহিলোঁ আজি, কাইলৈ ঘূৰি যাম পিছে। এইবোৰ সব আমাৰ লগৰ, আৰু ৰাতি উৎপাতটো পিছত আহিব। হেল্ল' গাইজ, ইয়ে মেহু, ইয়ে হামাৰি ফ্ৰেণ্ডছ হে, আৰু ইয়ে হামাৰি ফাৰিয়া।
again, again, again. A Gandhi money, Gandhi, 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 Gandhi money. Chode notice ka maane. চ' এতিয়া ৰাতিপুৱা ছটা বাজিছে, চবৰে আগত মই সাৰ পালোঁ এণ্ড বেয়া কথাটো এইটো যে যোৱাকালি চবৰে আগত মই বেছি সোনকালে শুই গ'লোঁ। চ' এটাই বেয়া, সোনকালে শুই গ'লে মই সোনকালে সাৰ পাওঁ এণ্ড সাৰ পোৱাৰ লগে লগে আজি এয়াই এভৰিবডি ইজ শ্লিপিং আৰু মই এতিয়া ৰাতিপুৱা সোনকালে শুই উঠি ব্লগ বনাই আছোঁ। চ' আপোনালোকে যে দেখিছে সেইখন আপোনাৰ কলীয়া ভোমোৰা দলং হয় এণ্ড দিছ ইজ দি মৰ্ণিং ভিউ। ইয়াত ৰাতিপুৱা বাপ ৰে ব্ৰহ্মপুত্ৰ পাৰ হয় কাৰণে বহুত হাৱা মাৰি আছে ইয়াত। আই হোপ মোৰ অডিঅ'টো ক্লিয়াৰ হৈ আছে। বেচিকেলি ৰিজৰ্টখন কলিয়াবৰত আছে, কলিয়াবৰ মেইন ৰোডৰ পৰা আপোনাৰ অলপ সোমাব লাগে, আই থিংক 4-5 kilometers হ'ব মষ্ট প্ৰবেবলি। ইয়াত দুটা কটেজ আছে, চ' দুটা কটেজ আপোনালোকে বুক কৰিব পাৰে বা এটাও বুক কৰিব পাৰে যেনেকৈ লয়। চ' দুটা কটেজ যদি আপোনালোকে বুক কৰি দিয়ে দেন গোটেই ৰিজৰ্টটো আপোনালোকৰ পৰা ধৰি ল'ব পাৰে, তেতিয়া ইয়াত কোনো বেলেগ মানুহ ষ্টে কৰিব নোৱাৰে মানে। আৰু পাৰ কটেজ আপোনাৰ 10,000 rupees লৈছে। এটা কটেজত আপোনাৰ 4% চেল আউট কৰে, য'ত আপুনি ধৰি লওক যিদিনা আহে সেইদিনাৰ ডিনাৰ পাব, কমপ্লিমেণ্টেৰি এটা আপোনাৰ স্নেক্স পাব, নেক্সট মৰ্ণিং আপোনাৰ কমপ্লিমেণ্টেৰি এটা ব্ৰেকফাষ্ট পাব। আহিব পৰা বহুত ভাল হয়, বহুত ধুনীয়া জেগা হয়। আমি এতিয়া ক'ত গৈ আছোঁ? ইনফিনিটি পুল এট কলিয়াবৰ মেনৰ। এতিয়া আমি এনজয় কৰিম, ফ্ৰেছ এণ্ড আপ হ'ম, দেন আমি ওলাই যাম আৰু ন ঘৰে ঘৰে। এয়া 12 বজাত চেক আউট আছে, তাৰ আগে আগে চব কাম বন সামৰি এনজয় কৰি মেলি ওলাব লাগে আৰু ন। Now that's what I call a performance. পুলৰ পৰা ওলাই আহিলোঁ, ওলাই আহি এতিয়া লাহেকৈ গাটো ধুম, গাটো ধুই ব্ৰেকফাষ্ট কৰিম, ব্ৰেকফাষ্ট কৰি ফটাফট আমি চেক আউট কৰিব লাগিব। চ' ব্লগটো ইমানলৈকে আছিলে, আই হোপ আপোনালোকে মোৰ ব্লগটো চাই ভাল পালে, বিকজ এতিয়া যাওঁতে টাইম লাগিব, কালি ৰাতি পাৰ্টি কৰি মেলি আই এম ৰিয়েলি টায়াৰ্ড, যাওঁতে এতিয়া মই গাড়ীত শুই যাম। থেংক ইউ ফৰ ৱাচিং দিছ ব্লগ, প্লিজ ডু লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব, চি ইউ এগেইন।